নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰিপাৰেচনলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম আজিৰ জিঅগ্ৰাফি লেকচাৰ সিৰিজত আমি পঢ়িম আমাৰ চেপ্টাৰ নম্বৰ 4 এয়াৰ অৰ্থাৎ এয়াৰৰ ওপৰত নাও যদি এয়াৰৰ কথা বুলি কওঁ আমাৰ মনলৈ এটা টাৰ্ম আহে that is known as atmosphere right then atmosphere is what exactly Our Earth is surrounded by a huge blanket of air called atmosphere. All living beings on this earth depend on the atmosphere for their survival. It provides us the air we breathe and protects us from the harmful effect of the sun's rays. Without this blanket of protection, we would be baked alive by the heat of the sun during day and get frozen during night. So it is the mass of the air that has made the temperature on the earth livable. So আমাৰ চাৰিওফালে এয়াৰৰ এটা ব্ল্যাঙ্কেট থাকে হিউজ ব্ল্যাঙ্কেট কভাৰ কৰি আৰ্থখনক আৰু হেতুকে আমি কওঁ এটমস্ফিয়াৰ বুলি আৰু এই আমাকে ধৰি গোটেই লিভিং বিংছ খিনিক গোটেই জীৱ জন্তুসকলক কি হয় জীয়াই থাকিবৰ কাৰণে এই এটমস্ফিয়াৰৰ দৰকাৰ হয় আমাক যি এয়াৰ লাগে উশাহ নিশাহ লওঁতে সেইখিনিও আমি এটমস্ফিয়াৰৰ পৰা পাওঁ আৰু সূৰ্যৰ পৰা আমি যেতিয়া পোহৰ পাওঁ সূৰ্যৰ ৰশ্মিখিনি যেতিয়া আহে পৃথিৱীলৈ ডাইৰেক্ট অহাতকৈ এই এয়াৰ থ্ৰুৱেদি আহে সো এয়াৰ এটা প্ৰটেকশ্যন দিয়ে যাতে সূৰ্যৰ হাৰ্মফুল এফেক্ট বা মানে নষ্টকাৰী সেই প্ৰভাৱবিলাক যাতে আমাৰ ওপৰত নপৰে যদি এই লেয়াৰটো নাথাকিলেহেঁতেন আমাৰ পৃথিৱীখনত দিনৰ সময়ত কি জানি আমি একদম আমাক বেক কৰি দিয়া হগতে হলেতেন ইমানে টেম্পাৰেচাৰ বাঢ়ি গলেতেন আৰু ৰাতিৰ সময়ত ইমানে ঠাণ্ডা হৈ গলেতেন যে আমি সববিলাক বৰফলৈ পৰিণত হৈ গল সো আমি ক'ব পাৰো যে এই এয়াৰে এই ইয়াত একমাত্ৰ আপোনাৰ কাৰণ যাৰ কাৰণত আমাৰ পৃথিৱীত এনেকুৱা এটা টেম্পাৰেচাৰ মেইনটেইন হৈ আছে যাৰ বাবে আমি জি থাকিব পাৰিছো ৰাইট Now, what is the composition of the atmosphere? এইটোৰ ওপৰত বহুত বাৰ আমাৰ প্ৰশ্নই সোধা দেখা যায় যে আৰ্থত মানে আমাৰ এটমস্ফিয়াৰৰ কম্পজিশনটো কি কম্পজিশন বুলি ক'লে আমি বেলেগ বেলেগ গ্যাস কি পৰিমাণত আছে হেতু কথা কওঁ When we take air during breathing that is actually a mixture of many gases and nitrogen and oxygen are two gases which make up the bulk of the atmosphere. Carbon dioxide, helium, ozone, argon, and hydrogen are found in lesser quantities. And apart from these gases, tiny dust particles are also present in the air. Okay, so আমাৰ যদি বিশেষকে সেই দুটা গেছৰ কথা কওঁ যেটো সবতকৈ বেছি আছে তেন্তে হেয়া হল কাৰ্বন নাইট্ৰোজেন আৰু অক্সিজেন মনত ৰাখিব নাইট্ৰোজেন আৰু অক্সিজেনে সবতকৈ বেছিকে আছে কিমান আছে বুলি ক'লে নাইট্ৰোজেন অলমোস্ট 78% আছে আৰু অক্সিজেন 21% আছে মনত ৰাখিব তো সবতকৈ যদি বেছি সবতকৈ মানে আপোনাৰ সবতকৈ যদি বেছি পৰিমাণে থকা গ্যাস বিধৰ নাম খুদে হেয়া হৈছে নাইট্ৰোজেন কিমান আছে আপোনাৰ 78% আছে আৰু তাৰ পাছতে আছে অক্সিজেন পাহৰি যাব যে কাৰ্বন ডাই অক্সাইড বহুত কম পৰিমাণত আছে that is 0.03% only then argon আছে 0.93 আৰু বাকি বিলাক 0.04% আছে ঠিক আছে এই পাই চাৰ্টখনৰ পৰা আপোনালোকে ভালকৈ ধৰিব পাইছে যে নাইট্ৰোজেন সবতকৈ বেছিকে আছে so when we inhale we take some amount of nitrogen into our lungs and exhale it but plants need nitrogen for their survival they cannot take nitrogen directly from the air bacteria that live in the soil and roots of some plants take nitrogen from the air and change its form so that plants can use it. So আমি যেতিয়া উশাহ নিশাহ লওঁ তেতিয়া আমি অলপ পৰিমাণে নাইট্ৰোজেন লৈ লওঁ লাংছলে আমাৰ সেই নাইট্ৰোজেন বিলাক যায় আৰু এক্সহেলত এৰি দিওঁ
কিন্তু এই নাইট্ৰোজেন কিন্তু সবতকৈ বেছি দৰকাৰ হয় প্ল্যান্টস বিলাকৰ কাৰণে উদ্ভিদৰ কাৰণে কাৰণ তেওঁলোকে মানে সেই উদ্ভিদ বিলাকে নাইট্ৰোজেনৰ জৰিয়তেহে সাৰ্ভাইভ কৰিব পাৰে নাইট্ৰোজেন নহলে নোৱাৰে আৰু কিন্তু নাইট্ৰোজেনক তাহাঁতি ডাইৰেক্টলি ল'ব নোৱাৰে ইয়াৰ পৰা ইয়াৰ বাবে প্ৰয়োজন হয় কিছুমান বেক্টেৰিয়া যি নেকি সয়েল মাটি আৰু শিপা থাকে আৰু যাৰ পৰা নাইট্ৰোজেন লৈ পেলাই মানে সেই বেক্টেৰিয়া বিলাকে এইবিলাকক এনেকুৱা এটা ফৰ্মুলা কনভাৰ্ট কৰি দিয়ে এই নাইট্ৰোজেনক এনেকুৱা এটা ফৰ্মুলা কনভাৰ্ট কৰে যিটো নেকি প্লেন্টছে ডাইৰেক্ট ইউজ কৰিব পাৰে নাও অক্সিজেনক আমি দেখিলো কিমান পাৰ্চেন্ট আছিল অক্সিজেন 21% পাহৰি নাযাব অক্সিজেন 21% নাইট্ৰোজেন 78% আৰু কাৰ্বন আছে আপোনাৰ কাৰ্বন ডাই অক্সাইড 0.03%. So second যিটো গেছ যিটো সবতকৈ বেছি পৰিমাণে আছে সেইটো হৈছে অক্সিজেন Humans and animals take oxygen from the air as they breathe. Green plants produce oxygen during photosynthesis. আমি সকলোৱে জানো সালোক সংশ্লেষণ বা ফটোসিনথেসিসৰ সময়ত সেউজীয়া উদ্ভিদবিলাকে অক্সিজেন প্ৰডিউস কৰে and in this way oxygen content in the air remains constant. So যেতিয়া আমি যদি অক্সিজেন খিনি কাৰণ সাপোজ কিন্তু গম পাইছে যে উদ্ভিদ বা প্ল্যান্টস বিলাকৰ পৰা পাই আছে সো প্ল্যান্টস খিনি যদি বা ট্ৰিজ খিনি গছগছনি যদি কাটে obviously এই অক্সিজেনৰ অভাৱ আহিব দেন তাৰ পিছত আছে কাৰ্বন ডাই অক্সাইড 0.03% এটো এটা ইম্পৰ্টেন্ট গেছ Green plants use carbon dioxide to make their food and release oxygen. Humans or animals release carbon dioxide. So, আমাৰ যিখিনি গছ-গছনি তাহাঁতি কি কৰে কাৰ্বন ডাই অক্সাইড লয় তাহাঁতৰ ফুড মানে যেটো বনোৱাৰ প্ৰক্ৰিয়া আছে ফটোসিনথেসিস তেতিয়া আৰু অক্সিজেন ৰিলিজ কৰে সো হেহে আমাৰ কাৰণে মানে আমাৰ সকলোৰে কাৰণে কাৰ্বন ডাই অক্সাইড বহুত ইম্পৰ্টেন্ট হয় The amount of carbon dioxide released by humans or animals seems to be equal to the amount used by plants, which make a perfect balance. However, the balance is upset by burning of fuels like coal and oil. যদি এই ব্যালেন্সটো গড়বড়া যাব কেতিয়া গড়বড়াব যেতিয়া আপোনালোকে কাৰ্বন ডাই অক্সাইড বেছিকৈ উৎপন্ন কৰিব যেনেকৈ আপোনালোকে আমি সকলোৱে ইয়াৰ বাবে দায়ী যিসকলে ফুয়েলছ বগেৰা আমি বাৰ্ণ কৰিছো বা হেনুকা ধৰণৰ ইন্ডাষ্ট্ৰি বা কয়ল এইবিলাক ইউজ কৰিছো তেতিয়া এইবিলাক বেছিকৈ কাৰ্বন ডাই অক্সাইড প্ৰডিউস হ'ব আৰু তাৰ পৰা এটমস্ফিয়াৰত বহুত বেছি পৰিমাণে কাৰ্বন ডাই অক্সাইড আহিব আৰু as a result the increased volume of carbon dioxide is affecting the earth's weather and climate so বুজি পাইছে now আৰু এটা কথা মনত ৰাখিব এই কাৰ্বন ডাই অক্সাইড কিন্তু গ্ৰীণ হাউস গেছৰ ক্ষেত্ৰত বহুত এটা ইম্পৰ্টেন্ট ভূমিকা দেখুৱায় So, আহকচোন কি কেনেকৈ দেখুৱায় carbon dioxide released in the atmosphere create a greenhouse effect by trapping the heat radiated from the earth. It is therefore greenhouse gas when without it the earth would have been too cold to live in. So carbon dioxide যিটো ৰিলিজ হয় এটা কি কৰে এই হিট বিলাক আমাৰ এটমস্ফিয়াৰ যিটো হিট প্ৰডিউস হয় সেই হিট বিলাক মানে কেনেকৈ প্ৰডিউস হয় কাৰণ আৰ্থৰ পৰা আহে ৰেডিয়েট হয় হিট বিলাক সেইবিলাক ট্ৰ্যাপ কৰি ৰাখে মানে উলাই যাব নিদিয়ে সো তাৰ ফলত টেম্পাৰেচাৰটো বাঢ়ি যায় সো এই এফেক্টক আমি গ্ৰীণ হাউস গেছ বুলি কওঁ এই মানে এফেক্ট বুলি কওঁ আৰু এই কাৰ্বন ডাই অক্সাইডটো এটা গ্ৰীণ হাউস গেছ হয় আৰু এনেকৈ ট্ৰ্যাপ কৰি ৰখাৰ কাৰণে আমাৰ পৃথিৱীখন একেবাৰে ঠাণ্ডা হৈ যোৱা নাই এনেকুৱা ঠাণ্ডাটো হোৱাগে নাই যেটো আমি থাকিবই নোৱাৰো But however when its level in the atmosphere increases due to factory smoke or car fumes the heat retained increases the temperature of the earth and that is known as global warming কিন্তু এটো এটা পৰিমাণলৈকে আছে তাতকৈ যদি বেছি বাঢ়ি যায় কাৰ্বন ডাই অক্সাইড তেতিয়া কি হৈ যায় আপোনাৰ গ্লোবাল ওয়ার্মিং হ'বলৈ চেষ্টা নহয় মানে গ্লোবাল ওয়ার্মিং হৈ যায় অলৰেডি হৈছে আৰু ইয়াৰ ফলত কি হয় আমাৰ ওয়াৰ্ল্ডৰ যত স্নো আছে গ্লেচিয়াৰ্স হেবিলাক মেল্ট হয় আৰু হেবিলাক মেল্ট হোৱাৰ কাৰণে সি লেভেল ডাঙৰ মানে সি লেভেল খিনি ৰাইজ কৰে আৰু তাৰ ফলত আমি বানপানী হোৱাও দেখা পোৱা যাওঁ কোস্টেল এৰিয়া বিলাক
So there may be drastic changes in the climate of a place leading to extinction of some plants and animals in the long run. আৰু এটা মানে যদি আমি দূৰদৃষ্টি চাব যাওঁ এইটো কাৰণে এই যে গ্লোবেল ওয়ার্মিংৰ কাৰণে বহুত গছ-গছনি বা জীৱ-জন্তু এক্সটিং বা নাইকিয়া হৈ যোৱাটো আমি বোধ কৰোঁ আৰু এতিয়া যদি চাওঁ স্ট্ৰাকচাৰ অফ দা এটমস্ফিয়াৰ তেন্তে আমাৰ এটমস্ফিয়াৰখনত 5টা লেয়াৰ আছে troposphere stratosphere thermosphere and exosphere আকৌ এবাৰ কৈছো troposphere পাছত stratosphere stratosphere পাছত mesosphere mesosphere পাছত thermosphere আৰু thermosphere পাছত exosphere troposphere this is the layer or this is the most important layer of the atmosphere its average height is 13 kilometer the air we breathe exists here আমি যত নেকি উশাহ নিশাহ লওঁ এইটো হেতু troposphere আছে আৰু troposphere height average height 13 kilometer হয় almost all the weather phenomena like rainfall fog hailstorm occur in this layer মানে গুটেবিলাক যিবিলাক weather related আপোনাৰ মানে phenomena হয় সেইবিলাক ইয়াতে হয় যেনেকৈ rainfall হৈ গল fog হৈ গল hailstorm এইবিলাক সব troposphere তে আহে so সেইটো কাৰণে troposphere আমাৰ কাৰণে বহুত important এটা layer হৈ যায় atmosphere so বুজি পালে সবতকৈ তলত troposphere আছে ইয়াৰ আপনাৰ height to 13 কিলোমিটাৰ approx আৰু ইয়াতে weather related সম্পৰ্কত বেলেগ বেলেগ ধৰণৰ পৰিঘটনাবোৰ হোৱা দেখা পোৱা যায় ওকে তাৰ পাছত আপোনাৰ আছে stratosphere above the troposphere lies the stratosphere and it extends up to a height of 50 kilometers This layer is almost free from clouds and associated weather phenomena, making conditions most ideal for flying airplanes. One important feature of the stratosphere is that it contains a layer of ozone gas. Okay, so we know that ozone actually help us to protect from harmful rays of sun. So troposphere pasot eta layer ase jak আমি stratosphere বুলি ইয়াৰ উচ্চতা আপোনালোকে ভাবিব পাৰে ইয়াৰ লেন্থ 50 কিলোমিটাৰ লৈকে আছে ইয়াৰ খাসিয়ত এটো যে ইয়াত একো ধৰণৰ যেনেকৈ আমি ট্ৰপোস্ফিয়াৰত আমি দেখিলো সব বিলাক ওয়েদাৰ সম্পৰ্কত থকা যিকিনো পৰিঘটনা হৈছিল কিন্তু স্ট্ৰেটোস্ফিয়াৰত এনেকুৱা ধৰণৰ পৰিঘটনা বিলাক নহয় মানে ওয়েদাৰ ফেনোমেনন একেবাৰে নহয় বুলি ধৰিব পাৰে আৰু যাৰ কাৰণে ফ্লাইট এই particular layer to উৰিবলৈ সহজ হৈ পৰে হেতু কাৰণে এটা কোৱেশ্যনো খুধা দেখা যায় যে এয়াৰপ্লেনছ আদি বিলাক কোনটো লেয়াৰ আসলতে উড়ায় বা উড়াই লৈ যোৱা হয় কোনটো লেয়াৰক আমি এয়াৰ ফ্লাইট উড়াবৰ কাৰণে ইউজ কৰো আৰু হেতু হৈছে স্ট্ৰেটোস্ফিয়াৰ আৰু স্ট্ৰেটোস্ফিয়াৰক ওজন লেয়াৰ বুলি কওঁ কাৰণ ইয়াতে গুড ওজন খিনি দেখা পোৱা যায় ইয়াৰ পাছত আছে মেসোস্ফিয়াৰ This is the third layer of atmosphere and it lies above the stratosphere and it extends up to the height of 80 kilometers. Meteorites burn up in this layer on entering from this space. So mesosphere to stratosphere pasot ase 80 kilometer leke ase aru yat eta সঘনাই খুধা MCQ হৈছে যে meteorites kini kuntu layer joli jay ahi pelai aru hetu hoise mesosphere. Aru tar pisot ami dekhu kuntu layer hetu hoise thermosphere in thermosphere temperature rises very rapidly increasing height and মানে যেটা temperature বাহি যায় মানে height বাহি যায় temperature বাহি যায় and ionosphere is a part of this layer it extends between 80 to 400 kilometers and this layer helps in radio transmission and in fact radio waves transmitted from the earth are reflected back to the earth by this layer so ami dekhilo mesosphere pasot mesosphere jot neki amni dekhilu je meteorites kin burn hoi jay ar jar usota 80 kilometer ase mesosphere pasot kuntu layer kotha ami etia kolu hetu hoise thermosphere right ar thermosphere bishekke ami kihor karon thermosphere famous hoy and yet temperature rise hoy ar yat ami radio transmissionৰ কাৰণে ইউজ কৰিব পাৰো আৰু ইয়াৰ উচ্চতা 80 to 400 কিলোমিটাৰ আৰু আয়নোস্ফিয়াৰ ইয়াৰে এটা পাৰ্ট হৈ যায় তাৰ পাছত একেবাৰে ওপৰত আছে গৈ এক্সোস্ফিয়াৰ
Exosphere is the uppermost layer of the atmosphere আৰু ইয়াক একেবাৰে thin air থাকে আৰু ইয়াত light gases like helium আৰু hydrogen float কৰি থকা দেখিবলৈ পোৱা যায় ঠিক আছে helium and hydrogen কোনটো layer তেনেহলে দেখিবলৈ পাওঁ exosphere Now এই layer বিলাকৰ মাজত নেকে troposphere আৰু stratosphere মাজত এটা pause আছে হেতু ক tropopause বুলি stratosphere আৰু mesosphere মাজত এটা pause আছে হেতু ক stratopause বুলি ঠিক আছে সো এইখিনি মনত ৰাখিব আকৌ এবাৰ কৈ দিছো গুটেকিটা লেয়াৰৰ কথা প্ৰথমতে দেখিলো troposphere ৰাইট troposphere আমি কি পালো গুটেই আমাৰ ওয়েদাৰ ফেনোমেনা খিনি ইয়াতেই হয় ৰাইট তাৰ পিছত আমি আৰু কি দেখিছিলো যে troposphereত হাইট থাকে 13 কিলোমিটাৰ লৈকে দেন stratosphere আপোনালোকে পালে stratosphere যিটো যাৰ হাইট 50 কিলোমিটাৰ লৈকে থাকিব পৰা stratosphere কি হয় এনেকুৱা ওয়েদাৰ ফেনোমেনা বিলাক নহয় কাৰণে ফ্লাইট উৰাবলৈ ভাল হয় আৰু ইয়াক ওজন লেয়াৰ বুলি কয় কাৰণ ইয়াত গুড ওজন স্কিনি পোৱা যায় তাৰ পিছত মেসোস্ফিয়াৰ দেখিলো মেসোস্ফিয়াৰ খিনি 80 কিলোমিটাৰ লৈকে এক্সটেন্ড হ'ব পাৰে আৰু ইয়াত মেটাৰাইটছ খিনি বাৰ্ন হৈ যায় তাৰ পিছত দেখিলো থাৰ্মোস্ফিয়াৰ যো নেকি এটা পাৰ্ট হৈছে আইনোস্ফিয়াৰ আৰু ইয়াত আমি স্যাটেলাইট কমিউনিকেশনৰ কাৰণে ইউজ কৰিব পাৰো ৰাইট ৰেডিও ওয়েভছৰ কাৰণে আৰু ইয়াৰ হেৰি হৈছে আপোনাৰ মানে আপোনাৰ হাইট 82 কিমান কিলোমিটাৰ আমি দেখিছো 82 আপোনালোকে দেখিবলৈ পাইছে 400 কিলোমিটাৰছ দেন ইয়াৰ একেবাৰে ওপৰত আছে কি এক্সোস্ফিয়াৰটো হিলিয়াম বা হাইড্ৰোজেন এইবিলাক লাইট গেছ বিলাক উপঙি থকা দেখিবলৈ পোৱা যায় ঠিক আছে সো এইখিনি বহুত ইম্পৰ্টেন্ট হয় এই পাঁচটা লেয়াৰ আপোনালোকে পুৰা মনত ৰাখিব লাগিব ট্ৰোপোস্ফিয়াৰ স্ট্ৰেটোস্ফিয়াৰ মেসোস্ফিয়াৰ থাৰ্মোস্ফিয়াৰ আৰু এক্সোস্ফিয়াৰ আৰু এইগিটাৰ ওপৰত সঘনাই কোৱেশ্চন সুধিয়ে থকা দেখিবলৈ পোৱা যায় সো আজিলৈ ক্লাছটো মই ইমানতে সামৰিম আৰু কেইটামান কোৱেশ্চন অফ কোৰ্স আপোনাৰ কাৰণে থৈছো যেটো আপোনালোকে কমেন্ট কৰি পাৰিলে জনাব হেগিটা হৈছে এই যে আপোনাৰ ট্ৰোপোস্ফিয়াৰটো আছে ট্ৰোপোস্ফিয়াৰটো কিহৰ কাৰণে ফেমাস আৰু কোনটো লেয়াৰ যেটোত আমাৰ ফ্লাইট খিনি উৰাবলৈ সুবিধা হয় আৰু কোনটো লেয়াৰ যেটোত মেটাৰাইটছ খিনি আহি পেলাই বাৰ্ন হৈ যায় আৰু কোনটো লেয়াৰ যেটোত নেকি আমি ৰেডিও ওয়েভ ট্ৰান্সমিশনৰ ক্ষেত্ৰত সহায় হয় বা ইউজ কৰো আৰু তাৰ একেবাৰে শেষৰ প্ৰশ্নটো হৈছে হাইড্ৰোজেন আৰু হিলিয়াম এই গেছখিনি কোনটো লেয়াৰত উপঙি থকা দেখিবলৈ পোৱা যায় ঠিক আছে সো এই প্ৰশ্নখিনি উত্তৰ দিব কমেন্টৰ যোগেদি আকৌ এটা নেক্সট ক্লাছত আমি বহুত ইম্পৰ্টেন্ট বস্তু ডিসকাস কৰিম নেক্সট ক্লাছত তেতিয়ালৈকে ভালকৈ পঢ়ি যাওক ওকে দেন টেক কেয়াৰ বাই বাই জয় আই অসম